This is the second part of Assamese explanation of lesson number 3, which is basically a play. The name of the play is A Curious Mind. In the previous video of this lesson, we explored the meaning of the word scientist, and also we got to know about the scientist given in the picture. Also, we got to know some well-known scientists around the world. Other than that, we also try to learn some renowned scientists from our very own state, Assam. Today, in the second part, we will continue and complete the rest of the chapter. So, let's begin the lesson. Basically, we will try to explain the lesson in a simple and in a very interesting way. To bola, ami video patur মাজলৈ যাওঁ পাঠটোৰ প্ৰথমতে কি কৈছে গতিকে এখন যিহেতু এখন প্লে বা নাটক গতিকে ইয়াত দৃশ্য থাকিব এয়া যেনেকৈ এইটো প্ৰথম দৃশ্য তাৰপিছতে আহিলে ইয়াত দ্বিতীয় দৃশ্য প্ৰথম দৃশ্যটোত কি কৈছে Nikita is in her study room and is drawing a scenery. Orgo, her younger brother, is watching her draw the picture. So basically, এগৰাকী ইয়াতে আমি দেখা পাইছোঁ দুগৰাকী ছাত্ৰ ছাত্ৰী দুগৰাকী শিশু আছে দেখাতে গম পোৱা গৈছে এগৰাকী ডাঙৰ ছোৱালীজনী ডাঙৰ ল'ৰাজন সৰু ছোৱালীজনীৰ নাম কি ক'লে নিকিতা আৰু ল'ৰাজনৰ নাম অৰ্গ নিকিতা ইজ ইন হাৰ ষ্টাডি ৰুম নিকিতা তাইৰ এটা ষ্টাডি ৰুমত আছে এইটো তাইৰ ষ্টাডি ৰুম বুলি কৈছে দৃশ্য একত এই ছোৱালীজনীয়ে তাইৰ ষ্টাডি ৰুমত কিবা এটা ড্ৰয়িং কৰি আছে এণ্ড ইজ ড্ৰয়িং এ চিনেৰী আৰু তাই এখন চিনেৰী দৃশ্য এখন প্ৰাকৃতিক দৃশ্য এখন ড্ৰ কৰি আছে Orgo, her younger brother, is watching her draw the picture. তো এই ল'ৰাজনৰ নামটো গম পালোঁ আমি অৰ্গ আৰু এই অৰ্গই তাৰ বায়েকে অঁকা এই চিনেৰীখন ধুনীয়া চিনেৰীখন এই ল'ৰাজনে চাই আছে তো এতিয়া কনভাৰচেশ্যন ষ্টাৰ্ট হ'ব প্ৰথম ডাইলগটো কাৰ অৰ্গ কি কৈছে হোৱাট এ বিউটিফুল পিকচাৰ কি এটা সুন্দৰ মনোমোহা দৃশ্য বুলি কৈছে ইমান ধুনীয়া এখন ফটো এপ্ৰিচিয়েট কৰিছে বাট হোৱাই হেভ ইউ পেইণ্টেড দ্য স্কাই ৰেড কিন্তু এই কি কৈছে যে এইখন এখন বৰ ধুনীয়া ফটো বৰ ধুনীয়া লাগিছে এই দৃশ্যখন দেখি কিন্তু কি কৈছে বাট হোৱাই হেভ ইউ পেইণ্টেড দ্য স্কাই ৰেড কিন্তু তুমি এই যে ফটোখনত থকা আকাশখন এইখন যিহেতু ধুনীয়াকৈ ধৰিব পৰা গৈছে সূৰ্যাস্ত সময়ৰ ফটো এয়া পানী আৰু পাহাৰ আৰু এইখন আকাশ এই দেখিলে দেখোন এইখন আকাশখন দেখোন বায়েকে ৰঙা ৰং কৰিছে তেতিয়া কি কৈছে কিন্তু তুমি কিয় এই আকাশখন ৰঙা ৰং কৰিছা হোৱাই হেভ ইউ পেইণ্টেড দ্য স্কাই ৰেড আকাশখনৰ কালাৰটো তুমি কিয় ৰঙা কৰিছা নিকিতা ইটছ এ ছানছেট চিন নিকিতা কি ক'লে যে এইটো এটা সূৰ্যাস্তৰ সময় সূৰ্য মাৰ যোৱাৰ সময়ৰ মানে সন্ধিয়া পৰৰ এখন ফটো একপি অৰ্গ আই হেভ ন'টিছড ডেট দ্য কালাৰ অফ দ্য স্কাই চেঞ্জেছ এট ডিফাৰেণ্ট টাইমছ অৰ্গই কি ক'লে মই এইটো লক্ষ্য কৰিছোঁ যে দ্য কালাৰ অফ দ্য স্কাই আকাশখনৰ কালাৰটো চেঞ্জেছ সলনি হৈ থাকে এট ডিফাৰেণ্ট টাইমছ দিনটোৰ বিভিন্ন সময়ত আকাশখনৰ কালাৰটো সলনি হৈ থাকে সেইটো কথা কোনে লক্ষ্য কৰিছে অৰ্গই লক্ষ্য কৰিছে গতিকে তাৰ মনলৈ এই প্ৰশ্নটো আহিছে যে এতিয়া তুমি আকাশখনৰ কালাৰটো এতিয়া তুমি কিয় ৰঙা কৰিছা হোৱাই ইজ ইট চ' নিকিতা বা আৰু এইটো কিয় হয় এই আকাশখনৰ যে কালাৰটো দিনটোৰ বিভিন্ন সময়ত বিভিন্ন হৈ থাকে সেইটো কিয় হয় সেইটো কথা কোনে সুধিছে অৰ্গই সুধিছে কাক সুধিছে বায়েকক সুধিছে যি এখন চিনেৰী ড্ৰ কৰি আছিলে তাৰপিছত নিকিতাই উত্তৰ দিলে আই ডোণ্ট ন' মই নাজানো মই ড্ৰ কৰিছোঁ কিন্তু মই নাজানো ইউ কেন আস্ক ইয়'ৰ ছায়েন্স টিচাৰ টুমৰো তুমি তোমাৰ বিজ্ঞান শিক্ষকক কাইলৈ এই বিষয়ে স্কুলত সুধিবা অৰ্গ ইউ হেভ পেইণ্টেড দ্য স্কাই ৰেড এণ্ড ইউ ডোণ্ট ন' দ্য ৰিজন তুমি তোমাৰ চিনেৰীখনত আকাশখনৰ ৰংটো ৰঙা কৰি দিছা কিন্তু তুমি নাজানা কৈছে ইউ হেভ পেইণ্টেড দ্য স্কাই ৰেড তুমি ড্ৰ কৰিছা এণ্ড ইউ ডোণ্ট ন' দ্য ৰিজন কিন্তু তুমি তাৰ কাৰণটো নাজানা নিকিতা অৰ্গ ইউ কেন চিট হিয়াৰ ইফ ইউ ৱান্ট তোমাৰ যদি ইচ্ছা আছে তুমি ইয়াত বহিব পাৰা you can sit here তুমি ইয়াত বহিব পাৰা if you want যদি তুমি বিচাৰা please don't disturb me with silly questions এনেকুৱা অবুধ মানে তাইৰ কাৰণে প্ৰশ্নটো বৰ অলাগতিয়াল যেন তাই অনুভৱ কৰিছে তাই জানে যে আকাশখনৰ কালাৰটো সন্ধিয়া সূৰ্যাস্তৰ সময়ত ৰঙা হয় গতিকে তাই চিনেৰীখন ড্ৰ কৰিছে কিন্তু তাই তাৰ ৰিজনটো নাজানে তাৰ কাৰণটো কি তাই নাজানে যেতিয়া অৰ্গই তাক প্ৰশ্নটো সুধিলে তাইক বাইকগৰাকীক যেতিয়া তাই বাইকগৰাকীৰ বোধ হ'ল যে দিছ ইজ এ ভেৰি চিলি কুৱেশ্যন দেৰ ইজ নট ন' নেচেচাৰী টু এনচাৰ দিছ টাইপ অফ কুৱেশ্যন চ' হি ৰেফাৰ্ছ হিম টু আস্ক হিজ ছায়েন্স টিচাৰ টুমৰো তো এই কথাটো কোৱাৰ পিছত তাই কি ক'লে প্লিজ ডোণ্ট ডিষ্টাৰ্ব মি উইথ চিলি কুৱেশ্যন এনেকুৱা ধৰণৰ প্ৰশ্নখিনিৰে তুমি মোক অশান্তি কৰি নাথাকিবা আমনি কৰি নাথাকিবা ঠিক আছে নাও লেটছ মুভ টু দ্য চিন 2 দ্বিতীয় দৃশ্যত কি হৈছে মীৰা এ কাজিন অফ নিকিতা এণ্ড অৰ্গ এণ্টাৰ্ছ দ্য ৰুম
মানে প্ৰথম দৃশ্যটো কণ্টিনিউ হৈ আছে প্ৰথম দৃশ্যটোত এগৰাকী বায়েক আৰু ভায়েকৰ মাজত এটা কনভাৰচেশ্যন ষ্টাৰ্ট হ'ল আৰু সেই তাৰ মাজতে মীৰা নামৰ এগৰাকী সম্বন্ধীয় বায়েক কাজিন সেই একেটা ৰুমতে এণ্টাৰ আহিছে ইয়াত আমি ফটোখনত ভালকৈ দেখা পাইছোঁ এগৰাকী বায়েক সম্বন্ধীয় বায়েক আহিছে একেটা ষ্টাডি ৰুমলৈকে সোমাই আহিছে তাৰপিছতে আহি পেলাই মীৰাই ফাৰ্ষ্ট ডাইলগ ইজ অফ মীৰা হোৱাটছ ৰং অৰ্গ ইউ লুক আপছেট আৰু মীৰাই কি কৈছে হোৱাটছ ৰং অৰ্গ কি হৈছে অসুবিধাটো কি অৰ্গ ইউ লুক আপছেট তুমি দেখোন বহুত দুখী যেন তোমাক দেখা গৈছে কি হৈছে তোমাৰ অসুবিধাটো কি কোনে ক'লে মীৰাই কৈছে অৰ্গই ৰিপ্লাই দিছে আই আস্কড ছামথিং টু নিকিতা বা মই নিকিতা বাক কিবা এটা সুধিছিলোঁ বাট ছি স্কল্ডেড মি ইনষ্টেড অফ এনচাৰিং কিন্তু তাই মোক কি কৰিলে গালি পাৰিলে স্কল্ডেড মানে গালি পৰা ইনষ্টেড অফ এনচাৰিং উত্তৰ দিয়াৰ পৰিৱৰ্তে বায়ে মোক গালিহে পাৰিলে ছি টল্ড মি নট টু আস্ক হাৰ এনি কুৱেশ্যন তো বেচিকেলি ডাঙৰ বায়েক এগৰাকী আহিছে সম্বন্ধীয় আৰু সেই ডাঙৰ বায়েকগৰাকীৰ আগত অৰ্গই তাৰ এই নিজৰ বায়েকৰ নিকিতাৰ কমপ্লেইনটো দিছে তাৰপিছত যিহেতু নিকিতাৰ কমপ্লেইন দিছে গতিকে নিকিতাই নেক্সট ডাইলগটো নিকিতাই বায়েকক আকৌ প্ৰতি অভিযোগ দিছে ঠিক আছে কি কৈছে আমি চাওঁ মীৰা বা মানে এগৰাকী বায়েক ডাঙৰ বায়েক আই ৱাজ বিজি ড্ৰয়িং এ চিনেৰী মই এটা চিনেৰী ড্ৰ কৰাত ব্যস্ত আছিলোঁ অৰ্গ ইৰিটেটেড মি বাই আস্কিং চিলি কুৱেশ্যনছ অৰ্গই মোক অশান্তি কৰি আছিলে আমনি কৰি আছিলে বাই আস্কিং চিলি কুৱেশ্যনছ কিছুমান অলাগতিয়াল প্ৰশ্ন কৰি অৰ্গই মোক অশান্তিহে কৰি আছিলে বুলি কৈছে কোনে কৈছে নিকিতাই কৈছে সম্বন্ধীয় বায়েকগৰাকীৰ আগত কৈছে তাৰপিছত যিহেতু এগৰাকী দুয়োজনতকৈ অকণমান ডাঙৰ বয়সত গতিকতে মীৰাবাই অকণমান শাসনৰ সুৰেৰে অৰ্গক কৈছে ইজ ডেট ট্ৰু অৰ্গ কি এইটো সঁচা নেকি অৰ্গ ঠিক আছে তাৰপিছত পৰৱৰ্তী ডাইলগ অৰ্গই কি ক'লে আই চিম্পলি আস্কড হোৱাই দ্য কালাৰ অফ দ্য স্কাই কিপছ চেঞ্জিং এট ডিফাৰেণ্ট টাইমছ মই মুঠতে মই মাত্ৰ সুধিছিলোঁ যে দ্য কালাৰ অফ দ্য স্কাই কিপ চেঞ্জিং এট ডিফাৰেণ্ট টাইমছ দিনটোৰ বিভিন্ন সময়ত আকাশখনৰ কালাৰটো যে ৰংটো যে সলনি হৈ থাকে মই সেই তাৰ কাৰণটোহে মই সুধিছিলোঁ কিয় আকাশখনৰ কালাৰটো কিয় দিনটোৰ বিভিন্ন সময়ত সলনি হৈ থাকে হোৱাটছ ৰং এবাউট আস্কিং কুৱেশ্যনছ প্ৰশ্ন সোধাত কি অসুবিধাটো কি প্ৰশ্ন সোধাটো কিবা মোৰ ভুল হ'ল নেকি এইটো কথা কৈছে মানে এই লাষ্টত এটা কুৱেশ্যনেই কৰিছে যে প্ৰশ্ন সোধাটো কি মোৰ ভুল হ'ল নেকি এনেকৈ কৈছে তাৰপিছতে মীৰাই কৈছে মীৰা নাথিং নাই একো নাই আই এম ৰিয়েলি হেপী ডেট ইউ হেভ এ কিউৰিয়াছ মাইণ্ড তো বেচিকেলি পাঠটো আমাৰ এই যোনটো লেচন নাম্বাৰ 3 যিটো মটিভত আমাক ইয়াত ক্লাছ 6ৰ বুকখনত সংলগ্ন কৰা হৈছে সেই পাঠটোৰ বেছিক মানে থিমটো এই চেণ্টেন্সটোৰ পৰাই এই ডাইলগটোৰ পৰাই ষ্টাৰ্ট হৈছে গতিকে কি ক'লে আই ৰিয়েলি হেপী মই যথেষ্ট তুমি প্ৰশ্ন সোধাৰ কাৰণটো একো ভুল হোৱাই নাই বৰঞ্চ মই বহুত সুখী হৈছোঁ ইভেন আই এম ৰিয়েলি ভেৰি হেপী ডেট ইউ হেভ এ কিউৰিয়াছ মাইণ্ড তোমাৰ যে জিজ্ঞাসাৰে ভৰা উৎসুকতাৰে ভৰা এটা মন আছে সেইটো জানিবলৈ পাই মই সুখীহে হৈছোঁ সেয়া কথা ক'লে সেই বুলি কোনে ক'লে মীৰাই ক'লে কিউৰিয়াছিটি ইজ দ্য ৰুট অফ মেনি গ্ৰেট ডিছকভাৰিজ এণ্ড ইনভেনশ্যনছ তো কি ক'লে বেচিকেলি যে এইটো যোনটো কিউৰিয়াছিটি আছে এই কিউৰিয়াছ মাইণ্ডটো যোনটো উৎসুকতাৰে ভৰা এটা যোনটো মন সেই মনটো ইজ দ্য ৰুট এই মনটো হৈছে এটা গুৰি এটা শিপা অফ মেনি গ্ৰেট ডিছকভাৰিজ এণ্ড ইনভেনশ্যনছ বহুতো বিভিন্ন ধৰণৰ আৱিষ্কাৰ আৰু উদ্ভাৱনৰ মূলতে হৈছে উৎসুকতাৰে ভৰা জিজ্ঞাসাৰে ভৰা এটা মন এই গোটেইখিনিৰ আঁৰতে এই গোটেই ইনভেনশ্যনছ ডিছকভাৰী সকলোখিনিৰ আঁৰতে থকা মেইন বস্তুটো হ'ল এটা জিজ্ঞাসাৰে ভৰা মন গতিকে তোমাৰ যে এই যে মানসিকতাটো যে আছে কিউৰিয়াছ মাইণ্ডছেটটো যে তোমাৰ আছে এইটো জানিবলৈ পাই মই যথেষ্ট সুখীহে হৈছোঁ সেই বুলি কৈছে মীৰাই তো বেচিকেলি আমি এতিয়া জানিব লাগিব কি ইয়াতে চাৰিটা বেছিক মানে কি ৱৰ্ড আছে মানে মুখ্য ৱৰ্ড আছে শব্দ আছে যিকেইটা হ'ল কিউৰিয়াছিটি ডিছকভাৰিজ ইনভেনশ্যনছ প্ৰথমতে আমি পাঠটোৰ পৰৱৰ্তী অংশলৈ যোৱাৰ আগতে আমি এইকেইটা থুলমূলকৈ গোটেইকেইটা এবাৰ জানি লওঁচোন কিউৰিয়াছ মাইণ্ডটো মই ক'লোঁ এই জিজ্ঞাসাৰে ভৰা মন বেচিকেলি কিউৰিয়াছটো হৈছে এটা এডজেক্টিভ মানে ক'লোঁ ন মাইণ্ডটোৰ কোৱালিটি হি হেজ এ ভেৰি কিউৰিয়াছ মাইণ্ড ইয়াৰ যদি আমি কওঁ অপজিটটো কি হ'ব হি হেজ এ ভেৰি লেজি মাইণ্ড তাৰ কোনো মানে ধৰক উৎসাহ নাই তাৰ মনটোত উৎসাহ উদ্দীপনা নাই গতিকে সেইটোক আমি লেজি মাইণ্ড বুলি ৰেফাৰ কৰিব পাৰোঁ আনহাতে এই কিউৰিয়াছিটিটো হ'ব এটা নাউন এটা ষ্টেট অফ মাইণ্ডছেট মানে অৱস্থা এটা কিউৰিয়াছিটিটো উৎসুকতা আৰু এই উৎসুকতাৰে ভৰা মনটো হৈছে মনটোৰ এটা জিজ্ঞাসাৰে ভৰা মন এইটো এটা মাইণ্ডৰ কোৱালিটি মগজুৰ মনৰ এটা কোৱালিটি ঠিক আছে তো ডেফিনেশ্যনটো কি হ'ব কিউৰিয়াছিটি মিনছ ৱান্টিং টু ন' মোৰ যিকোনো এটা বিষয় বা যিকোনো এটা কথা
অতি গভীৰভাৱে বা অত্যাধিকভাৱে জানিবলৈ যোনটো এটা আগ্ৰহ, ৱান্টিং টু ন' মোৰ। কিউৰিয়াচিটি মিনছ ৱান্টিং টু ন' মোৰ বাই আস্কিং কুৱেশ্যনছ লাইক হোৱাই, হাউ, এটচেট্ৰা। মানে যেতিয়াই আমি কিবা এটা কথা অধিক জানিবৰ আগ্ৰহেৰে, মানসেৰে আমি সেই বিষয়টোৰ ওপৰত আৰু বেছি কুৱেশ্যনছ কৰি থাকিম, ঠিক আছে, সেই তেতিয়াই সেই মগজুটোকে আমি কি ক'ম, কিউৰিয়াচিটি, কিউৰিয়াছ মাইণ্ড বুলি ক'ম। গতিকে সেইটো হ'ল কিউৰিয়াচিটিৰ অৰ্থ। কিউৰিয়াচিটি মিনছ ৱান্টিং টু ন' মোৰ বাই আস্কিং কুৱেশ্যনছ লাইক হোৱাই, হাউ, হোৱাট ইফ, এটচেট্ৰা, ঠিক আছে। তো এই কিউৰিয়াছ মাইণ্ডছেট এটা যদি থাকে তেতিয়ানো আমাৰ কি লাভ হয়? ইট হেল্পছ, মই দুটামান পইণ্ট কৈ দিছোঁ বেচিকেলি। এই কিউৰিয়াছ হোৱাট আৰ দ্য বেনিফিটছ ডেট উই উইল গেট ইফ উই হেভ এ কিউৰিয়াছ মাইণ্ড। নাম্বাৰ ওৱান কি হ'ব? ইট হেল্প আছ টু লাৰ্ণ মোৰ। আমাক যিকোনো এটা বিষয়ে অধিক জানিবৰ বাবে আমাক সহায় কৰিব, উৎসাহ যোগাব। ইট লিডছ টু ডিছকভাৰিজ। এই আৱিষ্কাৰৰ কাৰণ হ'বও পাৰে এটা কিউৰিয়াছ মাইণ্ড পৰৱৰ্তী সময়লৈ গৈ গৈ এটা কিছু নতুন এটা আৱিষ্কাৰৰ কাৰণো হ'ব পাৰে, ঠিক আছে। আৰু কি হ'ব পাৰে? ইট মেক্স আছ ক্ৰিয়েটিভ। হ'ব, ই আমাক কি কৰি তুলিব? মানে কলাত্মক কামসমূহতো আমাক আগবঢ়াই লৈ যাব। যদি মোৰ কিউৰিয়াছ মাইণ্ডছেট এটা থাকে, তেতিয়া মই আজি কিবা এটা ট্ৰাই কৰিলোঁ, ড্ৰয়িং কৰিলোঁ, মই সন্তোষ নাই হোৱা যে ভাল লগা নাই, আৰু অকণমান যত্ন কৰোঁ, ইয়াতকৈ আৰু কি ভাল কৰিব পাৰি, কেনেকৈ ভাল কৰিব পাৰি, তাৰ যত্ন কৰি থাকিম। গতিকে এই কিউৰিয়াছ মাইণ্ডছেটটোৱে মানুহক ক্ৰিয়েটিভ কৰি তোলে, ঠিক আছে। মানে যিমানখিনি আমি নতুন মানে কলাৰ ক্ষেত্ৰত, সাহিত্যৰ ক্ষেত্ৰত আগশাৰীৰ ব্যক্তিসকল দেখোঁ, তেখেতসকলৰ এটা নিৰ্দিষ্ট কিউৰিয়াছ মাইণ্ড থাকে। গতিকে সেই কিউৰিয়াছ মাইণ্ডছেটটোৰ ফলতেই তেওঁলোকে সুন্দৰ সুন্দৰ ড্ৰয়িং কৰে বা নতুন কিছুমান ডিছকভাৰিজ কৰে, ঠিক আছে। সেইটো কথা। আৰু কি হ'ব পাৰে? ইট কিপছ আৱাৰ ব্ৰেইন এক্টিভ। আৰু আমাৰ মগজুটো ই এক্টিভ কৰি ৰাখে। কিউৰিয়াছ মাইণ্ডটো যদি থাকে আমাৰ, এইটোৱে আমাক ইট লিডছ টু এ বুইল্ড এণ্ড এক্টিভ মাইণ্ড। এটা বুইল্ড এণ্ড এক্টিভ মাইণ্ড, এটা এক্টিভ মাইণ্ড গঢ় দিয়াত এই কিউৰিয়াচিটিটোৱে আমাক সহায় কৰিব, ডেফিনেটলি সহায় কৰিব। তো বেচিকেলি আমি কেইটা পইণ্ট পালোঁ? ইট হেল্পছ আছ টু লাৰ্ণ মোৰ, ইট লিডছ টু ডিছকভাৰিজ, ইট মেক্স আছ ক্ৰিয়েটিভ, ইট কিপছ আৱাৰ ব্ৰেইন এক্টিভ। ঠিক আছে, তোমালোকে পইণ্টকেইটা ইচ্ছা কৰিলে লিখিও ল'ব পাৰা। কিউৰিয়াচিটিৰ মই ডেফিনেশ্যনটো কৈ দিলোঁ। কিউৰিয়াচিটি মিনছ ৱান্টিং টু ন' মোৰ বাই আস্কিং কুৱেশ্যনছ লাইক হোৱাই, হাউ, হোৱাট ইফ, এটচেট্ৰা, ঠিক আছে। তো গম পালোঁ এইটো আমি, এইটো অতি জৰুৰী এটা প্ৰত্যেকজন ছাত্ৰ অৱস্থাত সকলোৰে, ছাত্ৰ কিয় গোটেই জীৱন কালতে আমাৰ কিউৰিয়াছ মাইণ্ডছেট এটা থাকিবই লাগে, থকাটো জৰুৰী। বয়সস্থ মানুহ এজনেও মানে টেকন'লজিটোৰ লগত সিমান জ্ঞাত নহয়, কিন্তু বয়সস্থ মানুহজনৰো টেকন'লজিৰ প্ৰতি জনাৰ আগ্ৰহটো থাকিব লাগে। নতুন কিবা এটা দেখিলে তাক এতিয়া হৈ গৈছে, আৰু ইয়াক লৈ বহুত কাহিনীও আছে ক'ব, বাৰু ঠিক আছে, কাহিনী লৈ নাযাওঁ এতিয়া। দেখোঁ আমি নেক্সট যাওঁ। কিউৰিয়াচিটি ইজ দ্য ৰুট টু মেনি গ্ৰেট। আৰু নেক্সট কিৱৰ্ড কেইটা হৈছে ডিছকভাৰিজ এণ্ড ইনভেনশ্যনছ, ঠিক আছে। এতিয়া আমি আহিলোঁ এই দুটা ৱৰ্ডলৈ। প্ৰথমতে গম পালোঁ কিউৰিয়াছ মাইণ্ড, কিউৰিয়াচিটি। কিউৰিয়াছ হ'ল এডজেক্টিভ, কিউৰিয়াচিটি হ'ল নাউন। এতিয়া আহোঁ ডিছকভাৰিজ আৰু ইনভেনশ্যনলৈ। ডিছকভাৰিজ কি হ'ব? অসমীয়া অৰ্থটো হ'ব আৱিষ্কাৰ, আৰু ইনভেনশ্যন হ'ল উদ্ভাৱন, ঠিক আছে। গতিকে এই দুটাৰ মাজতো আমি যদিও লাগিছে শব্দ দুটা আৱিষ্কাৰ, উদ্ভাৱন একে, কিন্তু নহয়, ইয়াতে কিছুমান মানে বেছিক ডিফাৰেঞ্চ এটা আছে। তো আমি জানি লওঁ আৱিষ্কাৰৰ কি। প্ৰথমতে জানো, ডিছকভাৰী মিনছ ফাইণ্ডিং ছামথিং ডেট অলৰেডি এক্সিষ্ট বাট ন' ওৱান নিউ এবাউট ইট, ঠিক আছে। ডিছকভাৰী মানে আৱিষ্কাৰ মানে হ'ল কি, মানে আৱিষ্কাৰটো হ'ব কেনেকুৱা ধৰণৰ, ধৰা যিটো আছে আমাৰ পৃথিৱীত, প্ৰকৃতিত যিটো বস্তু আছে, অলৰেডি আছে, কিন্তু তাৰ বিষয়ে মানুহে কোনেও নাজানে বা সেই বিষয়ে কোনো জ্ঞাত নহয়, সেই তেনেকুৱা এটা বস্তু কোনোবা এজন বিশেষ ব্যক্তিয়ে যেতিয়া নিজৰ প্ৰচেষ্টাৰ বলত, নিজৰ আগ্ৰহৰ বলত, অনুসন্ধানৰ বলত যেতিয়া তাক প্ৰমাণ কৰি সমাজৰ আগত উপস্থাপন কৰিব, সেইটো হ'ব ডিছকভাৰিজ। মানে ডিছকভাৰিজ মিনছ ফাইণ্ডিং ছামথিং ডেট অলৰেডি এক্সিষ্ট, যিটো অলৰেডি পৃথিৱীত আছে, প্ৰকৃতিত আছে, বাট ন' ওৱান নিউ এবাউট ইট, কিন্তু কোনেও তাক নাজানে। সেই তেনেকুৱা এটা বস্তু যেতিয়া আৱিষ্কাৰ হ'ব, যেতিয়া মানে সমাজখনৰ আগত দাঙি ধৰিব, সেইটো হ'ব আৱিষ্কাৰ। যেনে ধৰা নিউটন ডিছকভাৰ্ড গ্ৰেভিটি, যোনটো গ্ৰেভিটি মানে মধ্যাকৰ্ষণ শক্তি। মানে নিউটনৰ আমি ষ্টৰিটো সকলোৱে শুনিছোঁৱে অকণমানকৈ হ'লেও, যে আপেল এটা, তেখেত গছ এজোপাৰ তলত বহি আছিলে, আপেল এটা পৰি যোৱা দেখিলে, গছ এজোপাৰ তলত বহি আছিলে বা অকণমান আঁতৰৰ পৰাই দেখিছিলে, মুঠতে দেখিছিলে যে আপেল এটা গছজোপাৰ পৰা তললৈ পৰি গৈছে, কিন্তু ওপৰলৈ যোৱা নাই। তেতিয়া কি কৰিলে তেখেতে, যে কিয় ওপৰলৈ নগ'লে, কি এনেকুৱা পৃথিৱীত শক্তি আছে যিটোৱে আপেলটোক তললৈ পেলালে, তললৈ অহাত সহায় কৰিলে, সি ওপৰলৈ, তাৰ পৰিৱৰ্তে সি ওপৰলৈ নগ'লে। তেতিয়া সেই কিউৰিয়াচিটিটো মানে প্ৰমাণ কৰিবলৈ যাওঁতে যাক ষ্টাডি কৰি মধ্যাকৰ্ষণ শক্তিটোৰ আৱিষ্কাৰ হ'ল। কিন্তু সেইটো যে এনেকুৱা নহয় যে নিউটনে মধ্যাকৰ্ষণ শক্তিটো আৱিষ্কাৰ কৰাৰ পিছতহে আপেলটো তললৈ পৰিছে, তাৰ আগত আপেল গছৰ পৰা ছিঙাৰ লগে লগে ওপৰলৈ গৈছিল, তেনেকুৱাতো নহয়। মধ্যাকৰ্ষণ শক্তিটো আগৰ পৰাই আছিলে, মানে পৃথিৱীৰ উৎপত্তিৰ সময়ৰ পৰাই আছে, কিন্তু
তাৰ নামাকৰণ হোৱা নাছিলে, তাৰ প্ৰমাণ হোৱা নাছিলে যে সেইটোৱে মধ্যাকৰ্ষণ শক্তি, কিন্তু নিউটনে আৱিষ্কাৰ কৰিলে যে সেইটো হ'ল এটা মধ্যাকৰ্ষণ শক্তি, যাৰ ফলত সকলো বস্তু ওপৰৰ পৰা মানে তললৈ আহে, মানে তললৈ পৃথিৱীলৈ পৰে, যিকোনো এটা বস্তু ওপৰলৈ গ'লে পুনৰ তললৈ আহে। পৃথিৱীৰ কেন্দ্ৰই মানে বস্তুখিনিক আকৰ্ষণ কৰি থাকে নিজৰ কেন্দ্ৰৰ ফাললৈ, সেইটো হ'ল মধ্যাকৰ্ষণ শক্তি, যাক ইংৰাজীত গ্ৰেভিটি বুলি কৈছে। ঠিক আছে, আৰু এটা উদাহৰণ যদি লওঁ, কলম্বাছ ডিস্কভাৰ্ড আমেৰিকা। সেই আমেৰিকা নামৰ ঠাইখন আগৰ পৰাই আছিলে, কিন্তু তাক কোনে আৱিষ্কাৰ কৰিলে? কলম্বাছে কৰিলে। কলম্বাছে সেইখন ঠাইলৈ গৈ পেলাই মানে গম পালে যে সেই জেগাখনত সেই ঠাইখিনিত এনেকুৱা এটা জেগা আছে যাৰ নামটো আমেৰিকা। ঠিক আছে, কিন্তু তাৰ আগতেওতো ঠাইখিনি আছিলে, সেই তেনেকুৱা ধৰণৰ কথা। ঠিক আছে, এইটো হ'ল ডিস্কভাৰিজ। আৰু তাৰ আনহাতে আমি কি ক'ব পাৰোঁ? ইনভেনশ্যনছ মানে উদ্ভাৱন। ইয়াৰ এতিয়া আৱিষ্কাৰৰ বিপৰীতটোৱে হ'ব উদ্ভাৱন। উদ্ভাৱনৰ আমি কি বুলি ক'ব পাৰিম? ইনভেনশ্যনছ মিনছ ক্ৰিয়েটিং ছামথিং নিউ ডেট ডিড নট এক্সিষ্ট। ঠিক আছে, যিটো আগতে নাছিলে, বুজি পাইছা? মানে উদ্ভাৱন হ'ল নতুনকৈ, তাৰ কোনো মানে পূৰ্বৱৰ্তী কোনো এক্সিষ্টেঞ্চ নাছিলে, ন' এক্সিষ্টেঞ্চ বিফ'ৰ। মানে ইনভেনশ্যন মিনছ ক্ৰিয়েটিং ছামথিং নিউ, সম্পূৰ্ণ নতুনকৈ তাক সমাজলৈ আগবঢ়াই দিছে নিজৰ কষ্টৰ সাধনাৰ অধ্যাৱসায়ৰ বলত, ডেট ডিড নট এক্সিষ্ট, যিটো আগতে নাছিলে। ঠিক আছে, ইয়াৰ আমি কেনেকৈ কি উদাহৰণ ল'ব পাৰোঁ? আলেকজেণ্ডাৰ গ্ৰাহাম বেল ইনভেণ্টেড দ্য টেলিফোনটো আলেকজেণ্ডাৰ গ্ৰাহাম বেলে উদ্ভাৱন কৰাৰ আগলৈকে নাছিলে। ঠিক আছে, কিন্তু আলেকজেণ্ডাৰ গ্ৰাহাম বেল নামৰ চাইণ্টিষ্টজনে তেখেতৰ অধ্যাৱসায়ৰ বলত, অধ্যয়নৰ বলত, প্ৰয়োগৰ বলত মানৱ জীৱনলৈ, সমাজলৈ এই যোনটো টেলিফোনৰ অৱদান আগবঢ়ালে। ঠিক আছে, উদ্ভাৱন কৰিলে টেলিফোন উদ্ভাৱন। আৰু এটা কি হ'ব পাৰে? থমাছ এডিছন ইনভেণ্টেড ইলেক্ট্ৰিক বাল্ব। গতিকে ইলেক্ট্ৰিক বাল্বটো আগতে নাছিলে। থমাছ এডিছনে তেখেতৰ অধ্যাৱসায়ৰ বলত, বৈজ্ঞানিক প্ৰয়োগসমূহৰ বলত মানৱ সমাজলৈ ইলেক্ট্ৰিক বাল্বৰ অৱদান আগবঢ়ালে। ঠিক আছে, বুজি পালোঁ আমি। এতিয়া আমি যাওঁ নেক্সট ডাইলগলৈ। এতিয়া এইখিনি গম পালে, এইখিনি কাক ক'লে? যে অৰ্গক ক'লে, যে অৰ্গই কৈছিলে যে কুৱেশ্যন সোধাটো কিবা ভুল হ'ল নেকি মোৰ? তেতিয়া বাইকজনী ইমান ধুনীয়াকৈ এক্সপ্লেইন কৰি দিলে। ঠিক আছে, তেতিয়া অৰ্গৰ মনটো, যিহেতু হি অলছ' হেজ এ ভেৰি কিউৰিয়াছ মাইণ্ড, তো তাৰ মনত আকৌ কুৱেশ্যনহে আহিছে। দেখো চোৱাচোন, ৰিয়েলি সঁচাইনে? কেন ইউ এক্সপ্লেইন? তুমি মোক আৰু অকণমান বহলাই ক'ব পাৰিবা নেকি? কোনে ক'লে? অৰ্গই ক'লে। মীৰা, চিয়'ৰ, লেট মি টেল ইউ এবাউট ওৱান অফ ইণ্ডিয়াছ গ্ৰেটেষ্ট চাইণ্টিষ্ট চন্দ্ৰশেখৰ ভেংকাটা ৰমন। তো যেতিয়া মানে যিহেতু এই কথাখিনিত সি বহুত আগ্ৰহ প্ৰকাশ কৰিলে, গতিকে বায়েকগৰাকীয়ে চিন্তা কৰিলে যে তাক ৰিয়েল লাইফ এক্সাম্পল এটাৰ সৈতে কথাখিনি মানে আৰু মনোগ্ৰাহী কৰি বুজোৱা যাওক। ঠিক আছে, গতিকে মই ডিস্কভাৰী কথাটো কওঁতে যেতিয়া এইটো নিউটনৰ কথাটো ক'লোঁ, আমাৰ এইটো পাৰ্মানেণ্ট হৈ গ'ল নলেজটো। গতিকে এইটো নিউটনৰ কথাটো কোৱাৰ লগে লগে গ্ৰেভিটি আগতে আছিলে, এতিয়া নিউটনে তাক নামাকৰণ কৰিলে। ঠিক আছে, তাক প্ৰমাণ কৰিলে, মানে আগতে থকা বস্তু এটাক ডিস্কভাৰ কৰিলে, আৱিষ্কাৰ কৰিলে। ইনভেনশ্যনটো হ'ল বাল্বৰ আমি কানেক্ট কৰিব পাৰিম, মনত থাকি যাব আৰু এইটো। ঠিক আছে, গতিকে বাইকেও আৰু অকণমান বহলাই বিতংভাৱে কোৱাৰ মানসেৰে এজন ৰিয়েল লাইফ চাইণ্টিষ্টৰ এক্সাম্পল লৈ পেলাই তাক বুজাবৰ যত্ন কৰিলে। ঠিক আছে, কি কৈছে? লেট মি টেল ইউ এবাউট ওৱান অফ ইণ্ডিয়াছ গ্ৰেটেষ্ট চাইণ্টিষ্ট। ভাৰতবৰ্ষৰ এজন অতি প্ৰখ্যাত ব্যক্তি, মহান ব্যক্তি, গ্ৰেটেষ্ট চাইণ্টিষ্ট, অতি বিখ্যাত ব্যক্তিৰ বিষয়ে মই তোমাক ক'বলৈ বিচাৰিম, যাৰ নামটো কি ক'লে? চন্দ্ৰশেখৰ ভেংকাটা ৰমন। তেখেতৰ নামটো কি? চি.ভি. ৰমন। তেতিয়া তাৰপিছতে চন্দ্ৰশেখৰ ভেংকাটা ৰমনৰ নামটো শুনাৰ পিছত নিকিতাই কি ক'লে? য়েছ, আই হেভ হাৰ্ড হিজ নেম। হয়, তেখেতৰ নামটো মই আগতেও শুনিছোঁ। ইজ নট হি ৰিমেম্বাৰ্ড অন ফেব্ৰুৱাৰী 28 এভৰি ইয়েৰ। তেখেত সেইজনেই নহয় জানো যাক আমি প্ৰত্যেক বছৰ 28 ফেব্ৰুৱাৰীৰ দিনাখন মনত পেলাওঁ। ঠিক আছে, তাৰপিছত মীৰাই ক'লে। এতিয়া আমি চাওঁ মীৰাই কি কৈছে? ডেটছ ৰাইট নিকিতা। হয়, সেইটোৱে হয়, তুমি কোৱাটোৱে হয়। ঠিক আছে, উই অবজাৰ্ভ দ্য ডে এজ নেশ্যনেল ছায়েন্স ডে। আৰু আমি সেই দিনটোক কি হিচাপে পালন কৰোঁ? ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস হিচাপে পালন কৰোঁ। ঠিক আছে, টু কমমৰেট দ্য ডিস্কভাৰী অফ ৰমন ইফেক্ট। তো বেচিকেলি সেই দিনটোত কি হৈছিলে? যোনগৰাকী চাইণ্টিষ্ট চন্দ্ৰশেখৰ ভেংকাটা ৰমন, তেখেতে ৰমন ইফেক্ট নামৰ তেখেতৰ এটা সূত্ৰ আৱিষ্কাৰ কৰিছিলে। মানে ৰমন ইফেক্টটো আগতেও আছিলে, তাক প্ৰমাণ কৰি সমাজৰ মাজলৈ আগবঢ়াই দিলে। মানে ৰমন ইফেক্ট যোনটো সূত্ৰ, সেইটো আৱিষ্কাৰ কোনে কৰিলে? চি.ভি. ৰমনে। ঠিক আছে, বিফ'ৰ আই টক, তেখেতৰ আৰু ডাইলগটো এবাৰ চাই দিছোঁ। উই অবজাৰ্ভ দ্য ডে এজ নেশ্যনেল ছায়েন্স ডে। আমি সেই দিনটোক কি হিচাপে পালন কৰোঁ? ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস হিচাপে। টু কমমৰেট মানে সন্মান হিচাপে, তেখেতৰ মানে স্মৃতিত ধৰা সেই বিশেষ সূত্ৰটো আৱিষ্কাৰৰ দিনটোৰ স্মৃতিত, দ্য ডিস্কভাৰী অফ, কিহৰ স্মৃতিত? টু কমমৰেট ৰাষ্ট্ৰীয় ছায়েন্স ডে, টু কমমৰেট দ্য ডিস্কভাৰী অফ ৰমন ইফেক্টৰ ডিস্কভাৰী সেই দিনটোৰ স্মৃতিতে আমি ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন কৰোঁ। কেতিয়া? 28 ফেব্ৰুৱাৰীত। ঠিক আছে, বিফ'ৰ আই টক মোৰ এবাউট চি.ভি. ৰমন। আৰু এইটো আমি গম পালোঁ কিয় 28 ফেব্ৰুৱাৰী দিনটো পালন কৰা হয়। আৰু তাৰপিছতে নিকিতাই মীৰাবাই কি কৈছে?
বিফৰ আই টক মোৰ এবাউট চি ভি ৰমন চি ভি ৰমনৰ বিষয়ে আৰু অধিক মই তোমালোকক কোৱাৰ আগতে লেট মি শ্বেয়াৰ উইথ ইউ হাউ হিজ কিউৰিয়চিটি ডিউৰিং এ ভয়েচ লিড টু এ ব্ৰেক থ্ৰু ইন ফিজিক্স মানে তেখেতৰ বিষয়ে অধিক কোৱাৰ আগতে মই তোমালোকক এটা কথা ক'বলৈ বিচাৰিম কি কৈছে লেট মি শ্বেয়াৰ ইউ হাউ কেনেকৈ হিজ কিউৰিয়চিটি তেখেতৰ আগ্ৰহ তেখেতৰ অনুসন্ধিত মনটো কেতিয়া ডিউৰিং এ ভয়েচ এটা যাত্ৰাৰ সময়ত লিড টু এ ব্ৰেক থ্ৰু ইন ফিজিক্স মানে পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰখনত তেখেতৰ যিটো মানে সূত্ৰ সেই সূত্ৰটো এটা মানে ব্ৰেক থ্ৰু বুলি কৈছে এটা আমূল পৰিৱৰ্তন ঠিক আছে লেট মি শ্বেয়াৰ ইউ উইথ ইউ হাউ হিজ কিউৰিয়চিটি এটা ডিউৰিং এ ভয়েচ এটা যাত্ৰাৰ সময়ত চি ভি ৰমনৰ মনলৈ অহা এটা অনুসন্ধিত এটা মানে জিজ্ঞাসা এটা মানে প্ৰশ্নই কিদৰে পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰখনত আমূল পৰিৱৰ্তন আনিলে সেইটো বিষয়েহে মই তোমালোকক আগতীয়াকৈ কৈ ল'ব বিচাৰিম তাৰপিছত মই তোমালোকক চি ভি ৰমনৰ বিষয়ে ক'ম কিন্তু তাৰ আগতেই মই তোমালোকক ক'বলৈ বিচাৰিম যে যাত্ৰাৰ সময়ত তেখেতৰ মনলৈ উদয় হোৱা এটা প্ৰশ্নই কিদৰে পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰখনলৈ আমূল পৰিৱৰ্তন আগবঢ়ালে ঠিক আছে তেতিয়া অৰ্গই কি ক'লে আই এম এগাৰ টু ন' মোৰ আৰু অধিক জানিবলৈ মন গৈছে হোৱাট হেপেন কি হৈছিল আচলতে হৈছিল কি এইটো কৈছে ঠিক আছে মীৰা অ'কে লিচেন ঠিক আছে অ'কে লিচেন তেতিয়াহ'লে শুনা বুলি কৈছে ঠিক আছে ইন 1921 চি ভি ৰমন দেন এ য়ং মেন ৱাজ অন এ ভয়েজ তো তেতিয়াহ'লে শুনা 1921 চনত চি ভি ৰমন দেন এ য়ং মেন তেতিয়াৰ এজন ডেকা ঠিক আছে ৱাজ অন এ ভয়েজ আৰু তেখেত কি আছিলে এটা যাত্ৰাত আছিলে এটা ভ্ৰমণত আছিলে ঠিক আছে ভয়েজ শব্দটোৰ অৰ্থ এই পাঠটোৰ শেষত ইংৰাজীত দিয়া আছে চিম্পলি ভয়েজ মানে যাত্ৰা ভ্ৰমণ ঠিক আছে বিশেষ ভ্ৰমণ সাগৰেদি বা কোনো মানে ধৰা স্পেচলৈ যোৱা এইখিনি ভয়েজ বুলি কোৱা হয় এজ হি গেজড যেতিয়া তেখেতে লক্ষ্য কৰিছিলে এট দ্য ভাষ্ট চি বিশাল সাগৰখনলৈ যেতিয়া তেওঁ লক্ষ্য কৰিছিলে হি ৱাণ্ডাৰ্ড তেওঁ আচৰিত হৈছিলে ঠিক আছে হোৱাই ডাজ দ্য চি এপিয়াৰ্ছ ব্লু তেখেতৰ মনলৈ কি আহিছিলে তেখেতৰ মনলৈ কি আহিছিলে হোৱাই ডাজ চি এপিয়াৰ্ছ ব্লু মানে হোৱাই ডাজ দ্য চি এপিয়াৰ্ছ ব্লু সাগৰখন মানে কি কাৰণে নীলা দেখা গৈছে ঠিক আছে তেখেতৰ মনলৈ সেই প্ৰশ্নটোৰ উদয় হৈছিলে দিছ কুৱেশ্যন লিড টু হিজ গ্ৰাউণ্ড ব্ৰেকিং ডিস্কভাৰী অফ স্কেটাৰিং অফ লাইট The phenomenon was named after him and came to be known as Raman effect. তো কি ক'লে দিছ কুৱেশ্যন লিড টু হিজ গ্ৰাউণ্ড ব্ৰেকিং ডিস্কভাৰী অফ দ্য স্কেটাৰিং অফ লাইট আৰু সেই যোনটো তেখেতৰ মনলৈ যোনটো কি উৎসুকতা আহিছিলে যে সাগৰৰ পানীখিনি কিয় নীলা সাগৰৰ যোনখিনি পানী সেইখিনি নীলা কিয় তাৰ ৰংটো তাৰ বৰণটো নীলা কিয় আৰু সেই কুৱেশ্যনটোৰ ফলতেই মানে দিছ কুৱেশ্যন লিড টু হিজ গ্ৰাউণ্ড ব্ৰেকিং ডিস্কভাৰী অফ স্কেটাৰিং অফ লাইট আৰু সেই প্ৰশ্নটোৰ ফলতেই তেখেতৰ যোনটো প্ৰশ্নৰ ফলতেই যোনটো স্কেটাৰিং অফ লাইট মানে লাইটৰ হিষ্টৰিটি মানে গ্ৰাউণ্ড ব্ৰেকিং ডিস্কভাৰী অফ স্কেটাৰিং অফ আৰু সেই প্ৰশ্নটোৰ পম খেদিয়ে তাৰ পৰীক্ষা মানে তাৰ ওপৰত চিন্তা চৰ্চা কৰিয়ে ফিজিক্স পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰখনলৈ এটা অতি আমূল পৰিৱৰ্তন আহিলে আৰু সেইটো কি আছিলে দ্য স্কেটাৰিং অফ লাইট আৰু এই মানে পোহৰৰ হিষ্টৰিটি সম্পৰ্কে এটা সূত্ৰৰ আৱিষ্কাৰ হ'ল দ্য ফেন'মেনন ৱাজ নেমড আফটাৰ হিম এণ্ড কেম টু বি ন'ন এজ ৰমন ইফেক্ট আৰু সেই যোনটো পোহৰৰ হিষ্টৰিটিৰ সেই সূত্ৰটো পৰৱৰ্তী সময়লৈ তেখেতৰ নামেৰেই নামাকৰণ কৰা হ'ল ঠিক আছে তো আমি অকণমান যদি চাওঁ কি হ'ব এই চি ভি ৰমন 1921 চনতনো ক'লৈ গৈ আছিলে ঠিক আছে তো ইয়াৰ পাঠটোৰ পৰৱৰ্তী অংশলৈ আগবঢ়াৰ আগতে মই তোমালোকক থুলমূলকৈ অকণমান চি ভি ৰমনৰ বিষয়ে কৈ দিছোঁ এইগৰাকী চি ভি ৰমন তো এখন জাহাজ বৰ সুন্দৰকৈ ফটোকপি দিছে আৰু ইয়াতে ধুনীয়াকৈ আমাৰ আগত এখন সাগৰ আছে সাগৰৰ পানীখিনি নীলা ৰং দেখুৱাইছে আৰু চি ভি ৰমনে জাহাজত গৈ থাকোঁতে সাগৰৰ পানীলৈ লক্ষ্য কৰি থকা এখন ফটো ইয়াত আমাক দিছে ঠিক আছে তো বেচিকেলি চি ভি ৰমনৰ বিষয়ে আমি পাম জন্ম হৈছিলে কিমান চনত 1888 ঠিক আছে 1888 7 নৱেম্বৰত চি ভি ৰমনৰ জন্ম হয় আৰু এই 1888 ইয়াৰটোৰ মনত ৰাখিবলৈ খুব সহজ কিয়নো এই 1888 ইয়াৰ্ছটোতে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰো জন্ম হৈছিলে 5 ছেপ্টেম্বৰত আৰু সেই দিনটোক আমি শিক্ষক দিৱস হিচাপে পালন কৰোঁ গতিকে 1888 চি ভি ৰমনৰ জন্মবৰ্ষ আৰু লগতে আমাৰ
সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মবৰ্ষ ঠিক আছে তো সৰুৰে পৰাই চি ভি ৰমন আছিলে অতি এজন আগ্ৰহী অনুসন্ধিত মন এটাৰে ভৰা এজন ছাত্ৰ ঠিক আছে সৰুতে বাকী ছাত্ৰ ছাত্ৰীসকলে খেলা গাড়ী পুতলা ইত্যাদিৰে খেলিছিলে কিন্তু তেখেতে সৰু বয়সৰ পৰাই বুক বা ছায়েন্স ফিকশ্যন কিছুমান কিতাপ আদি পঢ়িছিলে অতি আগ্ৰহেৰে পঢ়িছিলে আৰু কি তাতকৈ ইণ্টাৰেষ্টিং কথাটো হ'ল তেখেতে 11 বছৰ বয়সতে কলেজ লেভেলৰ পদাৰ্থ বিজ্ঞানৰ কিতাপসমূহ পঢ়ি সম্পূৰ্ণ কৰি পেলাইছিলে আৰু 15 বছৰ বয়সত তেখেতে পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰত গ্ৰেজুৱেশ্যন সহ গোল্ড মেডেল পাবলৈ সক্ষম হৈছিলে অতি ডাঙৰ কথা ঠিক আছে মানে পদাৰ্থ বিজ্ঞান বিষয়টো ছায়েন্সৰ যথেষ্ট এটা মানে কি আৰু যাৰ আগ্ৰহ আছে তাৰ কাৰণে যথেষ্ট সহজ গতিকে আগ্ৰহ লাগিব মানে অনুসন্ধিত মন এটা পদাৰ্থ বিজ্ঞানৰ এজন সফল ছাত্ৰ হ'বৰ বাবে অতি আৱশ্যকীয় গুণ ঠিক আছে ফিজিক্সৰ মানে মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকলক লগ পালে কিমান স্মাৰ্টলি তেখেতসকলে গোটেই পৰিৱেশটো সমাজখন অধ্যয়ন কৰে চালি জাৰি চাই বহুত গভীৰভাৱে কথাখিনি কয় বৰ ভাল লাগে ঠিক আছে গতিকে চি ভি ৰমনো তেনেকুৱা এজন ছাত্ৰ আছিলে সৰু বয়সৰ পৰা আৰু 15 বছৰ বয়সত গ্ৰেজুৱেশ্যন 15 বছৰৰ বয়সৰ এজন ছাত্ৰই গ্ৰেজুৱেশ্যনত মানে পদাৰ্থ বিজ্ঞানত গ্ৰেজুৱেশ্যন কৰি গোল্ড মেডেল পোৱাটো বহুত ডাঙৰ কথা ঠিক আছে গতিকে তেখেতৰ একান্ত অধ্যাৱসায়ৰ বলতেই সেয়া সম্ভৱ হৈছিলে আৰু 17 বছৰ বয়স 29 বছৰ বয়সত 1917ত তেখেত কি হৈছিলে প্ৰফেচাৰো হ'ব পাৰিছিলে ঠিক আছে আৰু আমি গম পালোঁ 1888ত জন্ম 1917ত তেখেতে প্ৰফেচাৰৰ পোষ্টলৈকে মানে প্ৰফেচাৰ পৰ্যায়লৈকে গৈছিলে আৰু সেই সূত্ৰেই 1921 চনত ইয়াতে দিছে ন আমাক চনটো 1921 চনত সেই অক্সফৰ্ড বিশ্ববিদ্যালয় 1921 চনত তেখেতৰ বয়স 33 বছৰ এই 33 বছৰ বয়সত 1921 চনত পদাৰ্থ বিজ্ঞানৰ বাবে পদাৰ্থ বিজ্ঞানৰ লগত জড়িত এখন মানে আলোচনা চক্ৰ বা তেনেকুৱা কিবা প্ৰয়োগৰ বিষয়ে এটেণ্ড কৰিবৰ বাবে তেখেত অক্সফৰ্ড ইউনিভাৰ্চিটি লণ্ডনৰ অক্সফৰ্ড ইউনিভাৰ্চিটিলৈকে গৈ আছিলে ঠিক আছে আৰু লণ্ডনৰ অক্সফৰ্ড ইউনিভাৰ্চিটিখনলৈ জাহাজেৰে যাবৰ বাবে মেডিটেৰিয়ান চিখন পাৰ হ'ব লাগে আৰু এইখন সেই মেডিটেৰিয়ান চিৰে এখন ফটো আৰু মেডিটেৰিয়ান চিত তেখেতৰ জাহাজখন গৈ থাকোঁতেই তেখেতৰ মনলৈ এই প্ৰশ্নটোৰ আৱিষ্কাৰ হৈছিলে যে সাগৰৰ পানীখিনি কিয় নীলা কিহৰ বাবে সাগৰৰ পানীখিনি নীলা হৈছে ঠিক আছে তেখেতে এইটো জানিছিলে যে মানে লৰ্ড ৰেইলাইট বুলি নামৰ এজন বিজ্ঞানীয়ে এই বহুত আগতেই আকাশৰ যোনটো ৰিফ্লেকশ্যন আকাশৰ ৰিফ্লেকশ্যনৰ বাবে আকাশখনৰ বৰণটো যিহেতু নীলা গতিকে আকাশখনৰ ৰিফ্লেকশ্যনৰ বাবে যে সাগৰৰ পানীখিনি নীলা হয় সেই সূত্ৰটো দি গৈছিলে লৰ্ড ৰেইলাইট নামৰ এজন ব্যক্তিয়ে কিন্তু তেখেত সেই সূত্ৰটোক লৈ ছেটিছফাইড নাছিলে তেখেতে আৰু অধিক জানিব বিচাৰিছিলে তেখেতে তাৰ বিষয়ে অধিক অনুসন্ধান কৰিব বিচাৰিছিলে আৰু তাৰ বাবেই তেখেতে মানে আৰু সেই অনুসন্ধানৰ ফলতেই গৈ পেলাই স্কেটাৰিং অফ লাইটৰ সিঁচৰতি যোনটো আমাক ইয়াত দিছে না স্কেটাৰিং অফ লাইট আৰু যাক আমি কি কৈছে লাষ্টত ৰমন ইফেক্ট বুলিও কৈছে গতিকে সেই সূত্ৰটো আৱিষ্কাৰ হ'লগৈ ঠিক আছে তো আমি চাওঁ আমি পৰৱৰ্তী পৰ্যায়ত কি কৈছে ইমানলৈকে গম পালোঁ এইখন বেছিকেলি মেডিটেৰিয়ান চি তেখেত ক'লৈ গৈ আছিলে 1921 চনত পাঠটোত নাই কিন্তু আমি জনাটো জৰুৰী বুলি ভাবি পেলাই মই তোমালোকক কৈ দিলোঁ যে 1921ত তেখেতে অক্সফৰ্ড ইউনিভাৰ্চিটি লণ্ডনৰ অক্সফৰ্ড ইউনিভাৰ্চিটিত এখন ফিজিক্সৰ কিবা মিটিং হওক বা কিবা কৰ্মশালা এটেণ্ডৰ বাবে গৈ আছিলে ঠিক আছে আৰু সেই সময়তে তেখেতৰ মনত উদয় হোৱা প্ৰশ্নটোৰ ফলতেই তেখেতৰ সেই সূত্ৰটোৰ আৱিষ্কাৰ হয় ঠিক আছে সূত্ৰটোৰ বিষয়ে কিছু কথা আমি পিছত সহজভাৱে জানিবলৈ যত্ন কৰিম ঠিক আছে একদম সহজভাৱে ঠিক আছে চাওঁ লেটছ মুভ টু দ্য নেক্সট ডায়লগ বাই অৰ্গ ডেটছ আমেজিং তাৰ অৰ্গই কি কৈছে ৱাও এইটো বহুত আচৰিত দেখোন এ চিম্পল কুৱেশ্যন ইন হিজ মাইণ্ড লিড টু এ ছাচ গ্ৰেট ডিস্কভাৰী আৰু মানে তেখেতৰ মনত উদয় হোৱা এটা ইমান সৰু প্ৰশ্নৰে ইমান ডাঙৰ এটা ডিস্কভাৰী সম্ভৱ হ'লনে মীৰাই ক'লে একজেক্টলি নিকিতা আই এম চৰি অৰ্গ তুমি মোক ক্ষমা কৰি দিবা নিকিতাই মানে তাৰ পিছতহে অনুশোচনা কৰিছে যে মই ভাইটিক তেনেকৈ ক'ব নালাগিছিলে ঠিক আছে ভায়েকক মই যে ক'লোঁ ডোণ্ট ডিষ্টাৰ্ব মি উইথ দিছ টাইপ অফ চিলি কুৱেশ্যনছ এইটো যে মোৰ ভুল হ'ল সেইটো নিকিতাই পিছতহে মানে অনুধাৱন কৰিছে I see now why asking questions is important তো এতিয়া মই বুজি পাইছোঁ যে প্ৰশ্ন সোধাটো যে জৰুৰী মই সেইটো এতিয়াহে মই বুজি পাইছোঁ অৰ্গই কি ক'লে ডেটছ অল ৰাইট ঠিক আছে হ'ব এনেকৈ ক'লে মীৰা উই শুড বি ইনকুইজিটিভ শব্দটো কিউৰিয়াচিটিৰ এটা সমাৰ্থক শব্দ বুলি ক'ব পাৰোঁ আমি এইটো সেই জিজ্ঞাসাই ঠিক আছে ইনকুইজিটিভ ইয়াতে আছে ইনকুইজিটিভ ভেৰি ইণ্টাৰেষ্টেড ইন লাৰ্ণিং এবাউট ডিফাৰেণ্ট থিংছ তো এইটো ছেম হৈ গ'ল কিউৰিয়াচিটিৰ সৈতে টু লাৰ্ণ ছামথিং নিউ
by asking question আৰু এইটো very interested in learning about different things ভিন্ন ধৰণৰ বিষয়সমূহৰ প্ৰতি জনাৰ যোনটো আগ্ৰহ এইটো এটা ইনকিউজিটিভ মাইণ্ডছেট বুলি আমি ক'ব পাৰোঁ ঠিক আছে উই শুড বি ইনকিউজিটিভ কোনে ক'লে মীৰাই ক'লে কি কৈছে আমি উই শুড বি কিউৰিয়াছ বা আৱাৰ মাইণ্ড শুড বি কিউৰিয়াছ আৰু একেটা ডাইলগে উই শুড বি ইনকিউজিটিভ আমাৰ প্ৰত্যেকৰে জিজ্ঞাসাৰে ভৰা মন এটা থাকিব লাগে থকাটো উচিত লেট মি কোট ৰমন কৈছে মই ৰমনৰ চি.ভি. ৰমনে কোৱা এটা কথাকে মই তোমালোকক ক'বলৈ বিচাৰিম আস্ক দ্য ৰাইট কুৱেশ্যনছ এণ্ড দ্য নেচাৰ উইল অ'পেন ড'ৰ্ছ টু হাৰ চিক্ৰেট আস্ক দ্য ৰাইট কুৱেশ্যনছ মানে মানে যোনটো আমাৰ মনত অহা ৰাইট ডাইৰেকশ্যনৰ এটা যদি সঁচা অৰ্থত যদি আমি জনাৰ ইচ্ছা কৰি যদি কিবা এটা আমি প্ৰশ্ন সোধোঁ এণ্ড নেচাৰ উইল অ'পেন ড'ৰ্ছ টু হাৰ চিক্ৰেট গোটেই প্ৰকৃতিখনেইটো এটা মানে আচৰিত নহয় জানো গোটেই প্ৰকৃতিখনেইটো এটা একদম এটা বিচিত্ৰময় এটা পৰিৱেশ প্ৰকৃতিতে কিমান ডাঙৰ ডাঙৰ জীৱ জন্তু আছে আৰু সকলো একেলগে সহবাস কৰে বা তাৰ উপৰিঞ্চি প্ৰকৃতিয়ে কিমান ধুনীয়াকৈ গোটেই পৰিস্থিতিতন্ত্ৰটো বেলেঞ্চ কৰি পেলাই মানৱ জীৱনৰ বাবে সুচল জীৱন এটা আগবঢ়াই লৈ যাবৰ বাবে সুচল কৰি ৰাখিছে গতিকে নেচাৰখন বহুত মানে নেচাৰতে বহুত এনেকুৱা বস্তু আছে যাৰ প্ৰতি আমি কিউৰিয়াচিটি ডেভেলপ কৰি তাৰ বিষয়ে আমি অধ্যয়ন কৰি নতুন কিবা উদ্ভাৱন কৰাৰ স্কোপ সদায় থাকে আগতেও আছিল এতিয়াও আছে আৰু আগলৈও নিশ্চয় থাকিব ঠিক আছে আৰু ক'লে যে যদি আমি ৰাইট ডাইৰেকশ্যনত কিবা কুৱেশ্যনছ কৰোঁ দ্য নেচাৰ উইল অ'পেন ড'ৰ্ছ টু ইট চিক্ৰেটছ টু হাৰ চিক্ৰেটছ প্ৰকৃতিয়ে প্ৰকৃতিৰ যোন মানে ৰাস্তা নিজেই খুলি যাব আৰু সেই আমি তাত আমাৰ মানে প্ৰশ্নটোৰ উত্তৰত আমি অৱতীৰ্ণ হ'বগৈ পাৰিম ঠিক আছে নিকিতা এণ্ড অৰ্গ ডেটছ ৰাইট মীৰাবা নিকিতাৰ ভায়েক দুয়োগৰাকী একেলগে ক'লে যে ডেটছ ৰাইট মীৰাবা হয় এইটো উচিত এইটোৱে হয় তুমি শুদ্ধ কথা কৈছা এনেকৈ ক'লে মীৰা হাউ এভাৰ অৰ্গ প্লিজ ৰিমেম্বাৰ ইটছ অলছ' ইম্পৰ্টেণ্ট টু কনচিডাৰ ইফ ছমৱান ইজ বিজি বিফ'ৰ আস্কিং ডেট পাৰ্চন এ কুৱেশ্যন তো তথাপিও অৰ্গক ক'লে তথাপি অৰ্গক সোঁৱৰাই দিলে যে প্লিজ ৰিমেম্বাৰ সদায় এইটো মনত ৰাখিবা ইটছ অলছ' ইম্পৰ্টেণ্ট এইটো লগতে এইটোও জৰুৰী টু কনচিডাৰ ইফ ছমৱান ইজ বিজি যদি কোনোবা অতি ব্যস্ত হৈ আছে বিফ'ৰ আস্কিং ডেট পাৰ্চন এ কুৱেশ্যন সেই ব্যক্তিজনক প্ৰশ্ন সোধাৰ আগত তুমি এইটো কনচিডাৰ কৰিবা চাবা যাতে মানুহজন অতি ব্যস্ত হৈ আছে নেকি সেইটোও তুমি লক্ষ্য ৰাখিবা এণ্ড নিকিতা মেক চিয়'ৰ ডেট ইউ ডোণ্ট ডিছমিছ কুৱেশ্যন ষ্ট্ৰেইট এৱে আৰু নিকিতা তুমি এইটো মনত ৰাখিবা যে তুমি প্ৰশ্ন ডাইৰেক্ট মানে ডিছমিছ কৰি নিদিয়া নস্যাৎ কৰি নিদিয়া ঠিক আছে ষ্ট্ৰেইট এৱে ডাইৰেক্টলি ইউ কেন পলাইটলি আস্ক দ্য পাৰ্চন টু ৱেইট আৰু তুমি নম্ৰভাৱে ক'ব পাৰা যে মানুহজনক যে প্ৰশ্ন অকণমান সময় তুমি ৰ'বা বা তুমি অকণমান সময় মোক আমনি নকৰিবা মই লাহেকৈহে তোমাক ইয়াৰ প্ৰশ্নটো বা নাজানিলে পলাইটলি ক'ব লাগে যে নাজানো ঠিক আছে কিন্তু তেতিয়া কি হ'ব যদি কোনোবা এজন সৰু ল'ৰাই প্ৰশ্ন সোধাৰ বাবে আমি যদি তাক ধমক দিওঁ তেতিয়া তাৰ কিউৰিয়াছ মাইণ্ডছেটটো জানো ডেভেলপ হ'ব পাৰিব কেতিয়াও নোৱাৰে গতিকে আমি পলাইটলি ক'ব লাগিব যে মই তোমাক চাই পেলাই এটা উত্তৰ দিম বা তুমি অন্য এজনক সোধা বা আমুকক সুধিলে তাৰ সঠিক উত্তৰটো পাবা ঠিক তেনেকুৱা ধৰণৰ কথা লাগিলে কুৱেশ্যনটো প্ৰাৰম্ভিক অৱস্থাতেই যে একদম ষ্টেণ্ডাৰ্ড লেভেলৰ ৰাইট কুৱেশ্যন এটা সুধিব তেনেকুৱা কোনো কথা নাই কিন্তু আমি উৎসাহ যোগাব লাগে যে ৰাইট কুৱেশ্যনটো কি মানে যুক্তিসংগত প্ৰশ্ন এটা কেনেকৈ সোধা মানে একদম টুলুঙা কিবা এটা মানে চেলেপু টাইপ কুৱেশ্যন সুধিব নালাগে কুৱেশ্যনটোৰ মানে এটা মানে গভীৰতা থাকিব লাগে আৰু তাৰ বেকগ্ৰাউণ্ডত তোমাৰ জানিবলৈ মন আছে নাই প্ৰকৃতাৰ্থত তুমি প্ৰশ্নটো উৎসুকতাৰে ভৰি সুধিছানে নাই তাৰ যদি তেনেকুৱা হয় তেতিয়া সন্মুখৰজনে কেতিয়াও তাক নস্যাৎ নকৰে এইটো চিয়'ৰ এণ্ড চাৰ্টেইন ঠিক আছে গতিকে সেইটো ক'লে যে ইউ কেন পলাইটলি আস্ক যদি তুমি নোৱাৰা প্ৰশ্নটোৰ উত্তৰটো যদি মই নোৱাৰোঁ তেতিয়া আমি পলাইটলি ক'ব লাগে যে ইউ কেন মানে পলাইটলি আস্ক টু ডেট পাৰ্চন ফৰ ৱেইট যদি তোমাৰ ব্যস্ত হৈ আছা তেতিয়া ৰ'বলৈ ক'ব লাগে বা যদি নোৱাৰিও বুলিও ক'ব লাগে যে মই জানি ক'ম শিকি ক'ম পঢ়ি ক'ম বুলিও ক'ব পাৰে হয়নে নহয় নিকিতা এণ্ড অৰ্গ উই উইল চিয়'ৰলি কিপ দিছ ইন মাইণ্ড নেক্সট টাইম আমি এইটো ধ্যান ৰাখিম পৰৱৰ্তী সময়ত আপুনি যে যোনটো কথা ক'লে যে প্ৰশ্ন সোধাৰ যোনটো পদ্ধতি আৰু তাক বিনম্ৰতাৰে উত্তৰ দিয়াৰ যোনটো পদ্ধতি এই বিষয়ে আমি আগলৈ ধ্যান ৰাখিম বুলি ক'লে ঠিক আছে মীৰাই কি ক'লে এক্সিলেণ্ট বহুত ভাল নাও উড ইউ লাইক টু ন' মোৰ এবাউট চি.ভি. ৰমন আৰু এতিয়া কি তোমালোকে আৰু অকণমান অধিক চি.ভি. ৰমনৰ বিষয়ে জানিব বিচাৰিবা নেকি নিকিতা এণ্ড অৰ্গ য়েছ প্লিজ অফক'ৰ্ছ আমি আৰু জানিব বিচাৰিম আপুনি কওক কাক ক'লে মীৰাবাক ক'লে কোনে ক'লে নিকিতা আৰু অৰ্গই একেলগে ক'লে ঠিক আছে লেটছ মুভ টু দ্য নেক্সট পাৰ্ট মীৰা দ্য গ্ৰেট চাইণ্টিষ্ট ৱাজ বৰ্ন অন নৱেম্বৰ 7, 1888
ইন তিৰুবান্নিকুবল নিয়েৰ তিৰুচিনাপল্লী ইন তামিলনাডু তো তামিলনাডু ৰাজ্যত তেখেতৰ জন্ম ৱাজ বৰ্ণ অন নৱেম্বৰ 7, 1888 জেগাখিনিৰ নাম কি আছিলে তিৰুবান্নিকুবল নিয়েৰ তিৰুচিনাপল্লী তো হি ৱাজ এ ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট অতি কম বয়সৰ পৰাই তেখেত মই তোমালোকক ইতিমধ্যে কৈছোঁ কিছু কথা তেখেতৰ বিষয়ে তেখেত অতি কম বয়সৰ পৰাই মেধাৱী এজন ছাত্ৰ আছিলে হি কমপ্লিটেড হিজ গ্ৰেজুৱেশ্যন এণ্ড মাষ্টাৰ্ছ ডিগ্ৰী ইন ফিজিক্স পদাৰ্থ বিজ্ঞান বিষয়টোত তেখেতে মাষ্টাৰ মানে স্নাতক আৰু স্নাতকোত্তৰ দুয়োটা পাছ কৰিছিলে আৰু ক'ৰ পৰা কৰিছিলে ফ্ৰম দ্য ৰিনাউন প্ৰেচিডেঞ্চি কলেজ মাদ্ৰাছ বৰ্তমান কি বুলি জনা যায় চেন্নাই ঠিক আছে তো চেন্নাইৰ প্ৰেচিডেঞ্চি কলেজৰ পৰা তেখেতে ডিগ্ৰী আৰু মাষ্টাৰ্ছ ডিগ্ৰী লাভ কৰিছিলে কিমান বছৰ বয়সত বুলি ক'লোঁ অতি কম বছৰ বয়সতে 18 বছৰ বয়সত ডিগ্ৰী তেখেতে পাই গৈছে আৰু তাৰ পৰৱৰ্তী সময়ত মাষ্টাৰ্ছ ডিগ্ৰীও তেখেতে লাভ কৰিছে তাৰপিছত নিকিতাৰ ডাইলগ নিকিতাই কৈছে আই হেভ হাৰ্ড ডেট ৰমন ক্লিয়াৰ দ্য ইণ্ডিয়ান ফাইনেন্স ছাৰ্ভিচ এক্সাম IFS তো নিকিতাই ক'লে মই এইটোও শুনিছোঁ যে এই যোনজন CV ৰমন আছিলে চন্দ্ৰশেখৰ ভেংকটৰমন তেখেতে ক্লিয়াৰ কৰিছিলে পাছ কৰিছিলে দ্য ইণ্ডিয়ান ফাইনেন্স ছাৰ্ভিচ তো বিত্তীয় যোনটো পৰীক্ষা বিত্তীয় বিভাগৰ যোনটো পৰীক্ষা IFS সেই এক্সামটোও তেখেতে পাছ কৰিছিলে মীৰা য়েছ হি ৱাজ এপইণ্টেড এজ এছিষ্টেণ্ট একাউণ্ট জেনেৰেল আৰু তেখেতে সেই পৰীক্ষা মীৰাই তেতিয়া কি ক'লে ৰিপ্লাইত কি কৈছে যে তেখেতে সেই পৰীক্ষা IFS এক্সামটো পাছ কৰি তেখেতে এছিষ্টেণ্ট একাউণ্ট জেনেৰেল পদত অধিষ্ঠিত হৈছিলে বাট হি লেফ্ট দিছ জব কিন্তু তেখেতে সেই জবটো ত্যাগ কৰিছিলে লেফ্ট কৰা মানে ত্যাগ কৰিছিলে টু পাৰ্চিউ হিজ পেশ্যন ফৰ ছায়েন্স কিন্তু তেখেতে সেই জবটো ত্যাগ কৰিছিলে কিয় তেখেতৰ যোনটো বিজ্ঞানৰ প্ৰতি যোনটো তেখেতৰ আগ্ৰহ আছিলে সেই আগ্ৰহটো ফ'ল' কৰিবৰ বাবে পেশ্যন মানে ইণ্টাৰেষ্ট যিকোনো এটা পাৰ্টিকুলাৰ বিষয়ৰ প্ৰতি পেশ্যনেট হোৱা মানে অতি আগ্ৰহী হোৱা ছায়েন্সৰ প্ৰতি তেখেত যিহেতু অতি আগ্ৰহী এজন ব্যক্তি আছিলে আৰু এই তেখেতে ছায়েন্সটো পাৰ্চিউ কৰিবৰ বাবে ল'বৰ বাবে তাক মানে অতি আগলৈকে পঢ়িবৰ বাবে তেখেতৰ জবটোৱে ত্যাগ কৰি দিছিলে ইন 1917 হি ষ্টাৰ্টেড ৱৰ্কিং এজ এ প্ৰফেচাৰ অফ ফিজিক্স এট ৰাজাবাজাৰ ছায়েন্স কলেজ আণ্ডাৰ ইউনিভাৰ্চিটি অফ কলকাতা আৰু কলকাতাৰ যোনখন ৰাজাবাজাৰ কলেজ আছিলে ছায়েন্স কলেজ তেখেতে 1917 চনত প্ৰফেচাৰ হৈছিলে কিমান বছৰ বয়সত বুলি কৈছিলোঁ মই 29 বছৰ বয়সত ঠিক আছে আণ্ডাৰ কলকাতা ইউনিভাৰ্চিটি অফ কলকাতা বিশ্ববিদ্যালয়ৰ অন্তৰ্গত যোনখন ৰাজাবাজাৰ ছায়েন্স কলেজ আছে তাতে তেখেতে প্ৰফেচাৰ নিযুক্তি পাইছিলে CV ৰমন ৱাজ এৱাৰ্ডেড দ্য নোবেল প্ৰাইজ ইন ফিজিক্স ইন দ্য ইয়েৰ 1930 ফৰ হিজ ৱৰ্ক অন দ্য স্কেটাৰিং অফ লাইট এণ্ড ফৰ দ্য ডিছকভাৰী অফ দ্য ইফেক্ট নেমড আফটাৰ হিম কি ক'লে CV ৰমন নামৰ ব্যক্তিজনে চাইণ্টিষ্টজনে তেখেতে লাভ কৰিছিলে নোবেল প্ৰাইজ লাভ কৰিছিলে ইন ফিজিক্স ইন দ্য ইয়েৰ 1930 মানে তেখেতে 1930 চনত তেখেতে নোবেল প্ৰাইজ লাভ কৰিছিলে আৰু আমাৰ মানে এছিয়া মহাদেশৰ পৰা এই ফিজিক্সত নোবেল প্ৰাইজ লাভ কৰা তেখেতে প্ৰথমজন ব্যক্তি আছিলে ঠিক আছে কিমান চনত পাইছিলে 1930 চনত আৰু 1930 চনত তেখেতে নোবেল বঁটা লাভ কৰাৰ আগৰ বছৰটো যোনটো 1929 চন তাৰ এটা ইণ্টাৰেষ্টিং কথা আছে এই ব্ৰিটিছ গভৰ্ণমেণ্ট এতিয়াতো ব্ৰিটিছ গভৰ্ণমেণ্ট 1936 চন আমি গম পাইছোঁ এই ভাৰতবৰ্ষ স্বাধীন হোৱাই নাই তেতিয়া গতিকে 1929 চনত ব্ৰিটিছ গভৰ্ণমেণ্টে তেখেতক ছাৰ উপাধি দিছিলে ঠিক আছে তো ছাৰ গতিকে CV ৰমনৰ নামটো যেতিয়াই লোৱা হয় ছাৰ CV ৰমন বুলি আমি উচ্চাৰণ কৰোঁ ঠিক আছে ছাৰ CV ৰমন ছাৰ টাইটেলটো কোনে দিছিলে ব্ৰিটিছ গভৰ্ণমেণ্টে দিছিলে মানে ব্ৰিটিছ চৰকাৰে দিছিলে কিমান চনত দিছিলে 1929 চনত মানে নোবেল প্ৰাইজ লাভ কৰাৰ এবছৰ আগত আৰু কিহৰ বাবে তেখেতে এইটো লাভ কৰিছিলে স্কেটাৰিং অফ লাইট ঠিক আছে স্কেটাৰিং অফ লাইট মই ক'লোৱে স্কেটাৰিং অফ লাইট মানে পোহৰৰ সিঁচৰিতি এণ্ড ফৰ দ্য ডিছকভাৰী অফ দ্য ইফেক্ট নেমড আফটাৰ হিম আৰু এই যোনটো ডিছকভাৰী স্কেটাৰিং অফ লাইট শীৰ্ষক যোনটো ডিছকভাৰী সেইটো পৰৱৰ্তী সময়ত তেখেতৰ নামেৰেই নামাকৰণ কৰা হ'ল যাক নাম দিয়া গ'ল ৰমন ইফেক্ট তো বেচিকেলি স্কেটাৰিং অফ লাইট মানে কি লাইট মানে লাইটটো হোৱাট ইজ দ্য নেচাৰেল চ'ৰ্চ অফ লাইট উই অল নো ডেট ইজ দ্য ছান ওৱান এণ্ড অনলি ছান ইজ দ্য নেচাৰেল চ'ৰ্চ অফ লাইট গতিকে যোনটো সূৰ্যৰ পোহৰত কি থাকে দ্য কালাৰ অফ দ্য ছানলাইট ইজ বেচিকেলি হোৱাইট এণ্ড হোৱাইট ইজ দ্য মিক্সাৰ অফ ৰেড অৰেঞ্জ য়েল্ল' গ্ৰীণ ভায়লেট এক্সেট্ৰা এই গোটেই লাইটসমূহৰ যোনটো কম্বিনেশ্যন সেই কম্বিনেশ্যনটোৰ ফলতে সূৰ্যৰ ৰশ্মি বগা দেখা যায় ঠিক আছে কিন্তু কি হৈছে এই স্কেটাৰিং অফ লাইট মানে আৰু যোনটো ৰমন ইফেক্টৰ মানে মেইন তথ্যটো হ'ল কি এই যোনটো মই ক'লোঁ ইতিমধ্যে ব্লু ভায়লেট অৰেঞ্জ য়েল্ল' গ্ৰীণ এইখিনি লাইটৰ মিক্সাৰৰ ফলত হোৱাইট লাইট এটা ছান ৰেজৰ পৰা আমি পাওঁ কিন্তু কথাটো হ'ল ইয়াতে সিঁচৰিটিৰ কথাটো ক'ব আহিলে কিন্তু নিৰ্দিষ্ট দূৰত্বত সূৰ্যই মানে যেতিয়া নিজৰ কক্ষপথ পৰিভ্ৰমণ কৰি থাকে পশ্চিমৰ পৰা পূবলৈ যেতিয়া গতি কৰি থাকে তেতিয়া কি হয় সূৰ্যৰ পৰা মানে পৃথিৱীখনৰ প্ৰতিটো অংশ সূৰ্যৰ পৰা সমান দূৰত্বতো নাথাকে কোনোবা এটা অংশ সূৰ্যৰ পৰা ওচৰত থাকিব কোনোবা এটা অংশ সূৰ্যৰ পৰা কিছু দূৰত থাকিব ঠিক আছে তেতিয়া কি হয় এই যোনটো কিছুমান পাৰ্টিকুলাৰ লাইট থাকে ঠিক আছে যেনে ধৰা ব্লু ভায়লেট এই কালাৰখিনি কি হৈছে অতি সোনকালেই মানে আঁতৰি যায় স্কেটাৰ্ড হৈ যায় মানে ব্লু ভায়লেট কালাৰ্ছ গেট স্কেটাৰ্ড এৱে ফাষ্টাৰ মানে বাকী কালাৰখিনিৰ মানে তুলনাত যোনখিনি ব্লু আৰু ভায়লেট কালাৰ থাকে এই কালাৰসমূহ মানে অতি সোনকালে সিঁচৰিত হৈ যায়
কিন্তু ৰেড অৰেঞ্জ য়েল্লো মানে সোনকালে স্কেটাৰ্ড নহয়, সোনকালে সিঁচৰিত নহয়। গতিকে কি হয়, যেতিয়া ছান ৰেজটো যেতিয়া মানে সূৰ্যৰ পৰা এই দূৰত্বটো বাঢ়ি যায়, সূৰ্য আৰু পৃথিৱীৰ মাজৰ দূৰত্বটো যেতিয়া বাঢ়ি যায়, তেতিয়া দূৰত্বটো বঢ়াৰ লগে লগে যোনখিনি ব্লু আৰু ভায়লেট কালাৰখিনি আঁতৰি গুচি যোৱাৰ লগে লগে বাকী থাকিল কোনখিনি কালাৰ, অৰেঞ্জ, ৰেড, য়েল্লো, এইখিনি কালাৰ যিহেতু থাকি গ'ল, মানে এইখিনি অতি সোনকালে স্কেটাৰ্ড হৈ নাযায়, মানে সিঁচৰতি হৈ নাযায়, সেইখিনি থাকি যায় অকণমান, মানে সেইখিনি স্কেটাৰ্ড হ'বলৈ কিছু বেছি সময় লাগে আঁতৰিবলৈ, আৰু ৰাতি হোৱাৰ লগে লগেতো অন্ধকাৰেই হৈ যায় গোটেইখিনি। কিন্তু কি হয়, এই যোনখিনি ৰেড অৰেঞ্জ এইখিনি কালাৰ অতি দেৰিকৈ স্কেটাৰ্ড হয়, গতিকে দূৰত্বটো বঢ়াৰ লগে লগে ব্লু কালাৰটো কমকৈ দেখা যায়, আৰু এই ৰেড অৰেঞ্জ এইখিনি কালাৰ বেছিকৈ ভাইব্ৰেণ্ট হৈ পেলাই দেখা পোৱা যায়। সেই গতিকতে কি হয়, সূৰ্যাস্ত আৰু সূৰ্য উদয়ৰ সময়ত আমাৰ আকাশখনৰ কালাৰটো তুলনামূলকভাৱে ৰঙা পৰিলক্ষিত হয়। একদম থুলমূলকৈ মই বুজাবলৈ যত্ন কৰিলোঁ, মই কিমানটো ধৰিব পাৰিছা গম পোৱা নাই, কিন্তু অতি সহজভাৱে স্কেটাৰিং অফ লাইট বা ৰমন ইফেক্টটোৰ তথ্য সেইখিনিয়ে, ঠিক আছে। পৰৱৰ্তী সময়ত যিমান গভীৰভাৱে ফিজিক্সৰ অধ্যয়ন কৰিব গৈ থাকিবা আৰু ইয়াৰ বিষয়ে বিতংভাৱে জানিব পাৰিবা, ঠিক আছে। অৰ্গই কি ক'লে, ডেটছ গ্ৰেট, হি ইজ ইণ্ডিয়াছ প্ৰাইড। আৰু এই কথাটো যেতিয়া গম পালে যে তেখেতে নবেল প্ৰাইজ লাভ কৰিছিলে, আৰু মই তোমালোকক ক'লোঁ ইতিমধ্যে নবেল প্ৰাইজ লাভ, এছিয়াৰ ফিজিক্সৰ ক্ষেত্ৰখনত নবেল প্ৰাইজ লাভ কৰা তেখেত প্ৰথমজন ব্যক্তি, ঠিক আছে, ছাৰ চি.ভি. ৰমন। আৰু 1929 চনত তেখেতক কি কোনে কি টাইটেল দিছিলে, ব্ৰিটিছ গভৰ্ণমেণ্টে তেখেতক ছাৰ টাইটেল দিছিলে। গতিকে কিমান এজন সন্মানীয় ব্যক্তি আছিলে, ব্ৰিটিছ গভৰ্ণমেণ্টেও তেখেতক বহুত সমীহ কৰিছিলে তেখেতৰ উদ্ভাৱনৰ বাবে, ঠিক আছে। স্কেটাৰিং অফ তাৰপিছত অৰ্গই কি ক'লে, ডেটছ গ্ৰেট, এইটো বহুত এটা মহান উপলব্ধি, ঠিক আছে। হি ইজ ইণ্ডিয়াছ প্ৰাইড, আৰু ভাৰতৰ বাবে তেখেত গৌৰৱ। মীৰা, হি ইনস্পায়াৰ্ছ অল অফ আছ, আৰু তেখেতে মীৰাই কি ক'লে, হয় নিশ্চয়, আৰু তেখেতে আমাক সকলোকে অনুপ্ৰাণিত কৰে, তেখেতৰ জীৱন আদৰ্শই আমাক সকলোকে, প্ৰতিজন ছাত্ৰকে কি কৰে, অনুপ্ৰাণিত কৰে, আমি তেখেতৰ অনুপ্ৰেৰণা লোৱা উচিত। হি ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য ফেমাছ ইণ্ডিয়ান একাডেমি অফ ছায়েন্স, আৰু তেখেতে পৰৱৰ্তী সময়ত কি ফাউণ্ড কৰিছিলে, কি প্ৰতিষ্ঠা কৰিছিলে, ফেমাছ ইণ্ডিয়ান একাডেমি অফ ছায়েন্স, ইণ্ডিয়ান ভাৰতীয় যোনখন একাডেমি অফ ছায়েন্স আছে তেখেতেই প্ৰতিষ্ঠা কৰি ফাউণ্ডাৰ আছিলে ক'ৰ, ইণ্ডিয়ান একাডেমি অফ ছায়েন্সৰ। দ্য ইণ্ডিয়ান জাৰ্নেল অফ ফিজিক্স ৱাজ অলছ' ফাউণ্ডেড বাই হিম, আৰু ইণ্ডিয়ান জাৰ্নেল অফ ফিজিক্স নামৰ যোনখন জাৰ্নেল আছে সেইখনো তেখেতেই ফাউণ্ড কৰিছিলে। নিকিতা কি কৈছে, নিকিতা নেক্সট ডাইলগ ইজ বাই নিকিতা, আমেজিং, হি কণ্ট্ৰিবিউটেড এ লট টু দ্য ফিল্ড অফ ফিজিক্স। তাৰপিছতে কি ক'লে, আমাৰ নিকিতাই কি ক'লে, যে নিশ্চয়কৈ তেখেতে ফিজিক্সৰ পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰখনলৈ বহুত যথেষ্ট বৰঙণি আগবঢ়াইছে, ঠিক আছে। তাৰপিছত মীৰাই কৈছে, ভেৰি ট্ৰু, নিশ্চয়কৈ, অতি সঁচা। হি ৱাজ এৱাৰ্ডেড দ্য হায়েষ্ট চিভিলিয়ান এৱাৰ্ড অফ ইণ্ডিয়া, ভাৰত ৰত্ন, ইন দ্য ইয়াৰ 1954। তো এৱাৰ্ড পাৰ্টিকুলাৰলি হায়েষ্ট চিভিলিয়ান, হি ৱাজ এৱাৰ্ডেড দ্য হায়েষ্ট চিভিলিয়ান এৱাৰ্ড, দুটা থাকে এৱাৰ্ড, গেলেণ্টৰী এৱাৰ্ড আৰু চিভিলিয়ান এৱাৰ্ড। চিভিলিয়ান এৱাৰ্ড কাক দিয়া হয়, নন মিলিটাৰী পাৰ্চনক, ঠিক আছে। তোমালোকে বুজিব পাৰিছানে, চিভিলিয়ান এৱাৰ্ড মানে কমন পিপুলে পাব, কিন্তু যোনটো ইয়াৰ পৰিৱৰ্তে আৰু এটা টাইটেল থাকে সেইটো হৈছে গেলেণ্টৰী এৱাৰ্ড। গেলেণ্টৰী এৱাৰ্ডটো কিন্তু কমন পিপুলে নাপায়, ঠিক আছে। তেখেতক কমন পিপুলে কি পাব, এই চিভিলিয়ান এৱাৰ্ডটো পাব, ঠিক আছে। চিভিলিয়ান এৱাৰ্ডটো কি কয়, মানে এক্সেপশ্যনেল ছাৰ্ভিচ ইন আৰ্ট, লিটাৰেচাৰ, ছায়েন্স, পাব্লিক ছাৰ্ভিচ, এডুকেশ্যন, স্পৰ্টছ, ছ'চিয়েল ৱৰ্ক, এইখিনিৰ বাবে, এই ইত্যাদিখিনিৰ বাবে যোনটো এৱাৰ্ড দিয়া হয় কমন পিপুলক, সেইটো হ'ল চিভিলিয়ান এৱাৰ্ড। তাৰ ভিতৰত কি থাকে, ভাৰত ৰত্ন, সৰ্বোচ্চ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড বুলি ক'লেনে, এইটো হ'ল ভাৰত ৰত্ন। তাৰপিছত লাহে লাহে থাকে পদ্মবিভূষণ, তাৰ পৰৱৰ্তী পৰ্যায়ত আহিব পদ্মভূষণ, তাৰপিছত আহিব পদ্মশ্ৰী। আমি বিভিন্ন সময়ত গম পাই থাকোঁ যে পদ্মশ্ৰী পাইছে, পদ্মবিভূষণ পাইছে, পদ্মভূষণ পাইছে, ভাৰত ৰত্ন পাইছে, ঠিক আছে। তাৰ বিপৰীতে আৰু এটা থাকে যে মই ক'লোঁ গেলেণ্টৰী এৱাৰ্ড, সেইটো কিহৰ বাবে দিয়া হয়, মিলিটাৰী পাৰ্চনসকলক দিয়া হয়, আৰু কিহৰ বাবে দিয়া হয়, ব্ৰেভাৰী এণ্ড কাৰেজৰ কাৰণে দিয়া হয়, ঠিক আছে। পৰমবীৰ চক্ৰ, মহাবীৰ চক্ৰ, বীৰ চক্ৰ, অশোক চক্ৰ, এইখিনি হ'ল গেলেণ্টৰী এৱাৰ্ড। তাৰপিছতে তাৰ আগত আমি গম পালোঁ চিভিলিয়ান এৱাৰ্ড। চিভিলিয়ান এৱাৰ্ড কি বুলি ক'লোঁ, অতি মানে হায়েষ্টটো হ'ল ভাৰত ৰত্ন, ঠিক আছে। আমাক এটা চেণ্টেঞ্চ ইয়াতে দিও দিছে যে ইট ইজ এৱাৰ্ডেড ইন ৰিকগনাইজেশ্যন অফ এক্সেপশ্যনেল ছাৰ্ভিচ ইন এনি ফিল্ড অফ হিউমেন এণ্ডিয়াভাৰ মানে প্ৰচেষ্টা, মানুহৰ যোনটো মানে ইট ইজ এৱাৰ্ডেড ইন ৰিকগনাইজেশ্যন অফ এক্সেপশ্যনেল ছাৰ্ভিচ। এক্সেপশ্যনেল ছাৰ্ভিচ মানে অসাধাৰণ কিছুমান কামৰ বাবে, অসাধাৰণ কিছুমান প্ৰতিভা থকা ব্যক্তিক তেখেতসকলৰ এণ্ডিয়াভাৰ মানে প্ৰচেষ্টা, প্ৰয়াসৰ বাবে এই এৱাৰ্ডসমূহ দিয়া হয় চিভিলিয়ান পাৰ্চন মানে কমন পিপুলক, ঠিক আছে। এইটো ইয়াৰে যোনটো হায়েষ্ট এৱাৰ্ড হ'ল সেইটো হ'ল ভাৰত ৰত্ন, ঠিক আছে। হি ব্ৰেডেড হিজ লাষ্ট অন November 21, 1970 ইন বেংগালোৰ। তো তেখেতৰ অন্তিম শ্বাস তেখেতে কেতিয়া ল'লে, মানে তেখেতৰ দেহান্ত মৃত্যু কেতিয়া কোন চনত হ'ল, 1917 নৱেম্বৰৰ 21 তাৰিখে, ঠিক আছে। আমি বুজি পালোঁ ইমানলৈকে। তাৰপিছতে দিলোঁ অৰ্গই কৈছে শেষত, অৰ্গ
উই হেভ লাৰ্ণড ছ' মাছ এবাউট চি ভি ৰমন টুডে। আমি চি ভি ৰমনৰ বিষয়ে আজি যথেষ্টখিনি কথা জানিলোঁ। ইটছ বিকজ অফ এ চিম্পল কুৱেশ্যন ডেট আই আস্কড নিকিতা বা। আৰু এয়া সম্ভৱ হ'ল ইয়াৰ কাৰণটো কি হ'ল যে মই এটা সাধাৰণ প্ৰশ্ন কৰিছিলোঁ নিকিতা বাক, আৰু সেই প্ৰশ্নটোৰ বাবেই আজি আমি ইমানখিনি কথা জানিবলৈ পালোঁ। গতিকে অৰ্গ বহুত যথেষ্ট সুখী হৈছে ইমানখিনি কথা জানিবলৈ পায়। লাষ্টত মীৰা এণ্ড নিকিতা লাভড লাউডলি। আৰু এই গোটেই মানে অৰ্গৰ এই অৱস্থাটো দেখি পেলাই সেই মীৰা আৰু নিকিতাই হাঁহিছে। মানে অৰ্গই যথেষ্ট ভাল পাইছে যে সি এটা প্ৰশ্ন সোধাৰ বাবেই সি আজি ইমানখিনি কথা জানিব পাৰিলে। গতিকে সেইবাবে অৰ্গই বৰ আগ্ৰহ প্ৰকাশ কৰি মানে সন্তোষেৰে ডাইলগটো দিলে, আৰু তাকেই দেখি পেলাই তাৰ অৱস্থাটো দেখি তাৰ সেই সুখখিনি দেখি মীৰা আৰু নিকিতাই হাঁহিলে লাউডলি, বৰ মানে যথেষ্ট উচ্চাৰণ কৰি পেলাই ডাঙৰকৈ শব্দ কৰি হাঁহিলে। ঠিক আছে, ধন্যবাদ।